প্রথম পুরস্কার পিতলৰ কলহ 15,000 টকা, দ্বিতীয় পুরস্কার পিতলৰ কলহ 10,000 টকা। নলবাৰীত আকর্ষণীয় নাও খেল, উলাবাৰীত মহাৰজত জয়ন্তী বৰ্ষৰ নাও খেল প্ৰতিযোগিতা অনুষ্ঠিত হল। নাও খেল পৰিচালনা সমিতিয়ে বান্ধি দিয়া নিয়ম অনুসৰি উপস্থিত হল নাওসমূহ। তাৰ পাছতে আৰম্ভ আকৰ্ষণীয় প্ৰতিযোগিতা। প্ৰতিযোগিতা মুকলি কৰিলে জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰী ৰিহন দৈমাৰীয়ে। প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিলে 14খন নাৱে। আনুষ্ঠানিকভাৱে ইতিমধ্যে আমি মুকলি কৰিলোঁ। এইটো পৰম্পৰাগত চলি থকা নাও খেল, আৰু মই ইতিমধ্যে গম পাইছোঁ এই নাও খেলটো 76 বছৰ হৈছে লিখিতভাৱে। বিয়লি ভাগলৈ নাও খেল উপভোগ কৰিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। ৰূপহী আৰু ফুলেশ্বৰী নাৱৰ মাজত ফাইনেল, নৈৰ পাৰত ভৰি দিব নোৱাৰা অৱস্থা। নাও খেল দিনক দিনে অসমৰ পৰা নোহোৱা হবলৈ ধৰিছে। তাৰ প্ৰতি লক্ষ্য ৰাখি একাংশ সচেতন লোকৰ প্ৰচেষ্টাত নাও খেলখন অনুষ্ঠিত কৰা হৈছে। এয়া পৰম্পৰা। আটাইকেইখন নাৱে আকৰ্ষণীয় প্ৰদৰ্শনেৰে দৰ্শকক আকৃষ্ট কৰিবলৈ সক্ষম হয়। এই নাও খেলত হাজাৰ হাজাৰ লোকৰ সমাগম ঘটে।